নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ আঁচনিখনৰ সন্দৰ্ভত। প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ আঁচনিৰ যি নতুন আপডেট আহিছে সেই সম্পৰ্কত আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। যিহেতু প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ জৰিয়তে যিসকল ব্যক্তিৰ কেঁচা ঘৰ আছে সেইসকলক চৰকাৰৰ তৰফৰ পৰা পকী ঘৰ দিয়া হয়, সেই সম্পৰ্কত আপোনালোক সকলোৱে অৱগত। ইতিমধ্যে আমাৰ অসমত জীৱিকা সখীসকলে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ পকী ঘৰৰ বাবে তেওঁলোকে জিঅ' টেগ কৰি ছাৰ্ভে কৰিছিল। যিসকলে এতিয়াও পকী ঘৰৰ বাবে আবেদন কৰা নাই এই আঁচনিৰ অধীনত, সেইসকলে এতিয়াও আবেদন কৰিব পাৰিব নেকি, আৰু নতুন যি লিষ্ট সেই লিষ্ট আহিছে নেকি, ইয়াৰ উপৰিও ভাৰত চৰকাৰে এতিয়ালৈকে কিমান ব্যক্তিক পকী ঘৰ দিলে সেই সম্পৰ্কতো আপোনালোকে সম্পূৰ্ণ তথ্যখিনি জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। এতিয়া চাওক, প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণৰ এই পেজটোত আপোনালোকে চাওক এতিয়াও আপোনালোকে আবেদন কৰিব পাৰিবনে নোৱাৰে সেই সম্পৰ্কত জানি লওক। ইয়াত চাওক, ডাউনলোড দ্য মোবাইল এপ ফৰ ছাৰ্ভে এণ্ড ৰেজিষ্ট্ৰেশ্যন ফৰ PMAYG হাউচেছ আণ্ডাৰ PM জনমন। এই পেজটোলৈ যায় তেতিয়া দেখিব ইয়াত এনেকৈ আহি আছে। তাৰমানে এতিয়াও আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। গতিকে যিসকলৰ কেঁচা ঘৰ আছে কিন্তু ৰেজিষ্ট্ৰেশ্যন হোৱা নাছিলে তেওঁলোকে কিন্তু এতিয়াও ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যিটো ৱেবছাইট সেই ৱেবছাইটত যদি যায় দেখিব ইয়াত চাওক, ছাৰ্ভে এণ্ড ৰেজিষ্ট্ৰেশ্যন ফৰ PMAG হাউচেছ আণ্ডাৰ PM জনমন ক্লিক হিয়ে। মানে এই লিংকটোত আপোনালোকে ক্লিক কৰিলে আপোনালোকে PM জনমনৰ যিটো এপ হয় সেই এপটো পাব, আৰু সেই এপটো আপোনালোকে ডাউনলোড কৰিব লাগিব। কিন্তু ইয়াত এটা কথা আছে, PM জনমনৰ যিটো এপ সেই এপটো সকলোৱে ডাউনলোড কৰিব পাৰিব, কিন্তু সকলোৱে তাত লগ ইন কৰিব নোৱাৰে। লগ ইন কিয় কৰিব নোৱাৰে জানেনে? লগ ইন কৰিবলৈ হ'লে ইয়াত পাছৱৰ্ড লাগে। সেই পাছৱৰ্ডটো কিন্তু সকলোৰে হাতত নাই। মানে পাছৱৰ্ডটো কাৰ কাৰ ওচৰত আছে, বিশেষকৈ যিসকল জীৱিকা সখী যিসকলে এই কামটো কৰিছিলে ইতিমধ্যে তেওঁলোকেহে ইয়াত পাছৱৰ্ড দি পেলাই তেওঁলোকে লগ ইন কৰিব পাৰিব। যদি আপোনাৰ কেঁচা ঘৰ যদি আপোনালোকে ছাৰ্ভে কৰিবলৈ থাকি গ'ল তেতিয়াহ'লে আপোনালোকে কিন্তু জীৱিকা সখীৰ হতুৱাই এতিয়াও ছাৰ্ভে কৰাব পাৰে। গতিকে এই ক্ষেত্ৰত আপোনালোকে জীৱিকা সখীসকলৰ লগত কথাটো পাতিব পাৰে। এতিয়া চাওক, ভাৰত চৰকাৰে বিশেষকৈ পকী ঘৰ কিমানক দিব সেই সম্পৰ্কত টাৰ্গেট নিৰ্ধাৰণ কৰিছিলে। 3,40,40,522টা পৰিয়ালক পকী ঘৰ দিয়াৰ টাৰ্গেট ৰখা হৈছে, আৰু বৰ্তমানলৈকে ৰেজিষ্টাৰ্ড হৈছে 3,90,59,797, আৰু চেংচন কিমান হ'ল সেই সম্পৰ্কত আপোনালোকে চাওক, 3,67,57,526 এতিয়ালৈকে চেংচন হৈছে। মানে 3,67,57,526টা ঘৰ এতিয়ালৈকে চেংচন হ'ল, আৰু তাৰে কমপ্লিট কিমান হৈছে চাওক, 2,76,39,570টা ঘৰ এতিয়ালৈকে কমপ্লিট। PM আৱাস যোজনাৰ অধীনত চৰকাৰে এতিয়ালৈকে 3,70,942.45 কোটি টকা ট্ৰেন্সফাৰ কৰিছে। গতিকে PM আৱাস যোজনাৰ অধীনত যদি আপুনি ঘৰ পাবৰ বাবে যোগ্য কিন্তু আপুনি ঘৰ এতিয়াও পোৱা নাই, তেতিয়াহ'লে কিন্তু আপোনালোকে এই সম্পৰ্কত চিন্তা কৰিব পাৰে। যিসকলে ইতিমধ্যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত ঘৰ পাবৰ বাবে অনলাইন কৰিছিলে সেইসকলৰ কাৰ কাৰ নাম আহিছে সেই সম্পৰ্কত যদি আপোনালোকে জানিব খোজে তেতিয়াহ'লে আপোনালোকে PM জনমনৰ যিটো এপ সেই এপটো ডাউনলোড কৰিব লাগিব, আৰু ডাউনলোড কৰি লগ ইন কৰিলে আপোনালোকে তাত আপোনালোকৰ নামখিনি চাব পাৰিব। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ পকী ঘৰ কোনে কোনে লাভ কৰিছে, যদি আপোনালোকেও লাভ কৰিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।